नमस्कार সকলো সাইন্টিফিক টেম্পারমেন্টে আমি স্বাগতম জানাইছো নবপ্রজন্মৰ বৈজ্ঞানিক উন্মী আপোনাকে দেখি আছে শুনি আছে কিখুৰ কিখুৰি সকলে কি চিন্তাধাৰে নতুন নতুন বিষয় লৈ পলাই তেওঁলোকে প্ৰকল্প বা প্ৰাধিকম প্ৰস্তুত কৰি আছে আৰু এনেদৰে আমাৰ পৰ্যায় চলি থাকিব আপোনালোকৰ মাজত যদি তেনেকুৱা ধৰণৰ কিবা ভিডিও বা প্ৰকল্প দেখিছে আপোনালোকে সুন্দৰভাৱে আমাক পঠিয়াই থাকক আমি প্ৰত্যেকটো ভিডিও বা প্রকল্প বা আরহি আমি শিশুসকলৰ আপোনাৰ আগবঢ়াই আছো সাবছন এই কিশুসকলৰ চিন্তা কিমান বৈজ্ঞানিক কিমান কাম কৰিব পাৰে আমিহে কৈ থাকো আমি পিছপৰা কিন্তু আমাৰ প্রকল্পই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খলপনি সৃষ্টি কৰে এয়া সাবছন নমস্কাৰ মোৰ নাম শ্ৰী নীতিশ কুমাৰ বৰা মই 2016 চনৰ ভাস্কৰজ্যোতি আদৰ্শ বিদ্যাপীঠৰ পৰা ডিব্ৰুগড়ত অনুষ্ঠিত হোৱা 24 সংখ্যক ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহত অংশগ্ৰহণ কৰিছিলোঁ মোৰ সহযোগীসকল আছিল পবিত্ৰ শইকীয়া উদয় শংকৰ খন্দিকৈ উদিত বৰা আৰু পংকজ বৰা আমাৰ প্ৰকল্পটোৰ তত্বাৱধায়ক আছিল চৰ্দাৰ নৱ ওজা ছাৰ আমাৰ প্ৰকল্পটোৰ বিষয় আছিল বেম্বো পেন এণ্ড অল্টাৰনেটিভ ৱে অফ প্লাষ্টিক অৰ্থাৎ প্লাষ্টিকৰ সলনি বাঁহৰ কলম ব্যৱহাৰ কৰা প্ৰকল্পটো কৰিব যাওঁতে আমি প্ৰথমে অসমৰ হাবিত পোৱা বিজুলী পা কাটি আনি কলমৰ জোখত সৰু সৰুকৈ কাটি লৈছিলোঁ কলমটো খপৰ বাবেও সেই বিজুলী বাঁহৰ টুকুৰাই খপৰ জোখত কাটি লোৱা হৈছিল আৰু সেই টুকুৰাবোৰ চুচি কলমৰ আকৃতি দিছিলোঁ কলমটো লিখিবৰ বাবে ৰিফিল ভৰাই দিয়া হৈছিল আৰু কলমটো পকেটত ভৰাই থ'বৰ কাৰণে আঠা দি এটা সৰু কাঠি লগাই দিয়া হৈছিল কলমটো লেখনীয়া কৰিবলৈ সেই তাতে বাৰ্ণিচ মৰা হৈছিল অহে কষ্টমূৰত এই কলমটো আমি বনাই পেলাইছিলোঁ কলমটো এইটো খপ হয় আৰু এইডাল ৰিপিল ভিতৰত ৰিপিল আছে এইডাল কাঠিডাল পকেটত ভৰাই থ'বৰ কাৰণে কলমটোৰ উদ্দেশ্য বনোৱাৰ উদ্দেশ্যটো আছিল যাতে নিবনুৱা সমস্যাও দূৰ হয় আৰু লগতে এই কলমটো পৰা যাতে প্লাষ্টিকৰ প্ৰদূষণো নহয় কলমটো বনাবলৈ যাওঁতে আমাক অভিভাৱকসকল আৰু ছাৰ বাইদেউসকলে বহুত সহায় দিছিল উৎসাহ দিছিল আৰু লগতে সহায়ো কৰিছিল লগতে ৰিপুঞ্জ বৰদলৈ ছাৰ সংগীতা বৰুৱা বাইদেউ আৰু অংশু বান্দাই আমাক প্ৰেৰণা যোগাইছিল ইয়াকে মোক বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ